নগাঁও উড়িয়া গাঁৱত সংঘটিত হৈছে এক অমানবীয় ঘটনা। এজনী মুখবধিৰ যুৱতীক এটা নৰবিকাশৰ ধৰ্ষণৰ অপচেষ্টা। অৱসৰপ্ৰাপ্ত শিক্ষক সুৰেণ বনিয়াই কৰা সন্দেহত স্থানীয় ৰাইজে গতানে আৰক্ষীক ইটাচালি আৰক্ষীক যোগাযোগ কৰি ঘটনাৰ সন্দৰ্ভত ৰুজু কৰিলে এক গোচৰ। গোচৰৰ ভিত্তিত অভিযুক্ত সুৰেণ বনিয়া আৰক্ষীৰ জিম্মাত। এটা খবৰ আহিছিলে আবেলি 6টা বজাত যে তাতে এটা বুঢ়া মানুহ আৰু এগৰাকী লেডি যোনে আপুনি দাম হয় ক'ব নোৱাৰে এখন জংঘলত পোৱা গ'ল। তাৰপিছত লোকেল মানুহে তাতে আটক কৰি ৰাখি থৈছিলে। আমাক খবৰ দিয়ে আমি তাতে যাওঁ, আমি তাতে গৈ পাওঁ, তাতে গৈ পাই আমি আটক কৰি আনো দুজন। এটা মেডিকেল কৰোৱা হ'ল। এতিয়া নেক্সট ষ্টেপটো কালি ইহঁতক ফৰৱাৰ্ড কৰা হ'ব, এজাহাৰটো ইয়াতে ৰুজু কৰা হৈছে আৰু এইখিনিয়ে। আৰু ঘৰ উৰিয়া গাঁও মহিলাগৰাকী মানসিক বিকাশগ্ৰস্ত নেকি? মানসিক অৱস্থা ঠিকেই আছে তেখেতৰ, খালি তেখেত ক'ব নোৱাৰে, তেওঁ দাম মাতিব নোৱাৰে, মাতিব নোৱাৰে, তেওঁ দাম হয় তেখেত। আসামী নাম কি ক'লে? আসামী নামটো এতিয়া আহিছে আপোনাৰ সুৰেণ চন্দ্ৰ বনিয়া বুলি গম পালোঁ। আটক কৰিছে, তেখেত আটক কৰা হ'ল আৰু কেছো ৰুজু কৰা হ'ল। ৰিটায়াৰ টিচাৰ, তেখেত ৰিটায়াৰ টিচাৰ হয়। ঘৰ তেওঁ? তেখেতৰ ঘৰ আপোনাৰ উৰিয়া গাঁও। ধাৰা কিবা ধাৰা এতিয়া আমি লগামহে, এতিয়া এজাৰ আহি পাইছে এতিয়া। নগাঁৱৰ পৰা জাকিৰ হুছেইনৰ ৰিপৰ্ট, নিউজ নেক্সট। ইমেক্স বিউটি একাডেমি, নাম্বার ওয়ান ইনস্টিটিউট ইন ইন্ডিয়া, 4000 প্লাস ব্রাঞ্চেস ইন এন্টায়ার ইন্ডিয়া, ISO সার্টিফাইড অর্গানাইজেশন, গভর্নমেন্ট অফ ইন্ডিয়া, মিনিস্ট্রি অফ HRD এফিলিয়েটেড, স্পেশালি ফর ফাইন্যান্সিয়াল উইক এন্ড রুরাল এরিয়ার স্টুডেন্টস, 100% জব গ্যারান্টি ফর গভর্নমেন্ট এন্ড প্রাইভেট কোম্পানিজ এট ভেরি লো কস্ট, টাইমিংস ডিপেন্ডস অন স্টুডেন্টস, হাই কোয়ালিফাইড professional trainer, food and accommodation available, training will be own salon or professional salon. For details please call 9854052622 or visit Emax Beauty Academy, KD Guest House, first floor, opposite HDFC Bank, Hatigaon Main Road.